নমস্কাৰ বন্ধুসকল, মই হ'লো সৌৰভ আৰু আপোনালোকে চাই আছে মোৰ অসমীয়া ইউটিউব চেনেল সৌৰভ জন। বন্ধুসকল, মই 120জনী মুৰ্গী PV300 মুৰ্গী এখন ফাৰ্ম ষ্টাৰ্ট কৰিছোঁ। আৰু এয়া চাওক ফাৰ্মখন। আচলতে আপোনালোকে এই যে কেজসমূহ দেখিছে, এই কেজসমূহ ষ্টিলৰ বনায় বাহিৰত যিবোৰ ফাৰ্ম আছে। কিন্তু আমি ইয়াত যিহেতু বাঁহ কাঠৰ যথেষ্ট চাহিদা আছে, সেইটো বাঁহ কাঠ ব্যৱহাৰ কৰি ফাৰ্ম মানে কেজটো বনাইছোঁ। সেয়া চাওক, কণী পাৰি আছে এওঁলোকে। সেইবোৰ দিম। বৰ্তমান সম্পূৰ্ণ বাঁহেৰে বাঁহ আৰু কাঠ ব্যৱহাৰ কৰি মই ফাৰ্মখন ষ্টাৰ্ট কৰিছোঁ। দেখক এখন। চাগে এনেকুৱা এটা প্ৰশ্ন উঠে যে আমি ডিমসমূহ ক'ত চেল কৰিম, কোনে ল'ব আমাৰ পৰা। তো এনেকুৱা কথা নহয়। মই প্ৰথমতে আপোনালোকৰ নিচিনাকৈ ভাবিছিলোঁ যে কি হ'ব এতিয়া মোৰ, কিন্তু এতিয়া মই দোকান মানে যি মোৰ কাষ্টমাৰসকলক যেতিয়া মই ডিম দিবলৈ ধৰিলোঁ, তেতিয়া তেওঁলোকে যথেষ্ট ভাল পাবলৈ। কাৰণটো হ'ল কি, যিসকল আমি ডিম কিনো, তো সেই ডিমখিনি আহে বাহিৰৰ পৰা। তো ইমান দূৰৰ পৰা আহোঁতে কিছুমান বেয়া হয়, ঘোলা হৈ যায়। তো আপোনালোকে চাগে নিজে গম পাইছে চাগে কেনেকুৱা কি হয়। তো মোৰ ইয়াত এনেকুৱা কোনো প্ৰব্লেম, মোৰ ফাৰ্মখনৰ পৰা এনেকুৱা কোনো প্ৰব্লেম মানুহে নাপায়। চব মানে ফ্ৰেছ কণীয়ে খাবলৈ পায়। তো আজি কৰা কণীটো কালি খাবলৈ পাইছে। তো যি এবাৰ আহিছে আৰু নেক্সট বাৰ আহি কোনো বেয়া পোৱা হেৰি নাই। ঠিকে আছে। মই বৰ্তমান ডিম দিবহে পৰা নাই তেওঁলোকক। চব ব্যক্তি এনেকুৱা ফাৰ্ম ষ্টাৰ্ট কৰিব বিচাৰে, ডেছক্ৰিপশ্যনত মোৰ ফোন নাম্বাৰ আৰু ঘৰ এড্ৰেছ দি থ'ম। তেওঁলোকে কণ্টেক্ট কৰি ফাৰ্মখন ভিজিট কৰিব পাৰে আৰু মোৰ ফোন কৰি যিকোনো ইনফৰ্মেশ্যন মোৰ পৰা ল'ব পাৰে।